আকর্ষণীয় হৈছে পূব গুৱাহাটী বিজেপিৰ টিকট কেন্দ্ৰিক যুঁজ। বিজেপিৰ টিকট বিচাৰিছে তিনি হাই প্ৰফাইল নেতাই। মন্ত্ৰী সিদ্ধাৰ্থৰ সন্মুখত প্ৰত্যাহ্বান শান্তনু ভৰালী, মৃগেন হৰণীয়া। আকর্ষণীয় হৈছে পূব গুৱাহাটীৰ বিজেপিৰ টিকট কেন্দ্ৰিক যুঁজ। বিজেপিৰ টিকট বিচাৰিছে তিনি হাই প্ৰফাইল নেতাই। মন্ত্ৰী সিদ্ধাৰ্থৰ সন্মুখত প্ৰত্যাহ্বান শান্তনু ভৰালী, মৃগেন হৰণীয়াৰ। সমগত 2021 চনৰ বিধানসভা নিৰ্বাচন, নিৰ্বাচনক লৈ সাজু সকলো ৰাজনৈতিক দল। প্ৰতিটো দলৰে টিকট প্ৰত্যাশীসকলে এতিয়া ভিৰ কৰিছে সমষ্টি। পূব গুৱাহাটীত বিজেপিৰ টিকট কেন্দ্ৰিক যুঁজ। মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ দখলত থকা পূব গুৱাহাটীত এইবাৰ টিকটৰ দাবীদাৰ হিচাপে থিয় দিছে মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ শান্তনু ভৰালী। ইতিমধ্যে ভৰালীয়ে আৰম্ভ কৰিছে নিৰ্বাচনী কুচকাৱাজ। পূব গুৱাহাটীৰ ৰাজপথত আৰিছে বেনাৰ পষ্টাৰ। মুঠতে 2021ৰ নিৰ্বাচনত লাগে বিজেপিৰ টিকট। আনহাতে সমষ্টি এৰিবলৈ সাজু নহয় মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য। সমষ্টিৰ ভোটাৰৰ কাষত মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য, এফালে কেবিনেট মন্ত্ৰী আৰু আনফালে মুখ্যমন্ত্ৰীৰ আইনী উপদেষ্টা শান্তনু ভৰালী। টিকটৰ এই যুঁজৰ মাজতে বিজেপিৰ পূব গুৱাহাটীৰ টিকট বিচাৰিছে প্ৰাক্তন মেয়ৰ মৃগেন হৰণীয়াই। দীৰ্ঘদিন ধৰি বিজেপিৰ হৈ কাম কাজ কৰি থকা মৃগেন হৰণীয়া হৈছে সাজু। হয়, পূব গুৱাহাটী সমষ্টিটো আমি বহুদিনৰ পৰা আছোঁ, ইয়াতে আমাৰ পৰিয়ালো বহুত পুৰণি পৰিয়াল। তো আমি পূব গুৱাহাটী সমষ্টিতে যিটো আমাৰ ৰাজনৈতিক আমি সকলো কাম কৰিছোঁ, আৰু যিহেতু আমি ইয়াতো দুবাৰকৈ আমি কাউঞ্চিলাৰ হৈছোঁ, 2003, 2013 আৰু 2016ত মই মেয়ৰো হৈছিলোঁ। আৰু পূব গুৱাহাটী সমষ্টি যদি আমাৰ দলে নেতৃত্ব যদি মোক এনেধৰণৰ মানে দায়িত্ব দিয়ে, তো নিশ্চয়কৈ পূব গুৱাহাটীত যিখিনি সমস্যা আছে আমি তাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছোঁ। সেইখিনি সমস্যা সমাধান কৰাৰ কাৰণে আমি মানে গোটেই সময়খিনি আমি সেই সমস্যা সমাধান কৰাৰ কাৰণে আমি লাগি যাম আৰু সমস্যা সমাধান কৰিব পাৰিম বুলি মোৰ আশা আছে। মুঠতে এটা কথা স্পষ্ট, টিকটৰ বাবে আভ্যন্তৰীণ যুঁজ যে বিজেপিত হ'ব সেয়া নিশ্চিত। এতিয়া সময় ক'ব কোনে পাব পূব গুৱাহাটীত বিজেপিৰ টিকট। ভিডিঅ' জাৰ্ণেলিষ্ট কালী দাসৰ সহযোগত ৰাজু কলিতাৰ ৰিপৰ্ট, আসাম টক্স। আমি প্ৰতিদিনেই আপোনাৰ পক্ষত। আপোনাৰ আপোন চেনেল আসাম টক্স উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত, এয়াৰটেলৰ 640 নম্বৰত, জিটিপিএলৰ 271 নম্বৰত, এছএছএৰ 5 নম্বৰত, ডিচিএন ডিজিটেলত 156 নম্বৰত, এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 144 নম্বৰত।